সোৱণশিৰি আৰু ওৱা নদীৰ বানৰ কবলত জলবন্দী হৈছে বিহপুৰীয়াৰ এখন গাঁও। নদী দুখনৰ বাঢ়নি পানীয়ে ছিঙি পেলাইছে গাঁওখনৰ যোগাযোগৰ মূল পথছোৱা। গাঁওখনৰ মহিলাসকলে জেং জাবৰ দি পথছোৱা সুৰক্ষাৰ প্ৰয়াস কৰিছে যদিও সিও এতিয়া বিফল হৈছে। সাগৰ সদৃশ পৰিৱেশৰ মাজত দুৰ্বিষহ জীৱন অতিবাহিত কৰা এই গাঁওখনৰ পৰিয়ালসমূহৰ মাজত এতিয়া হাহাকাৰৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু এই সন্দৰ্ভত চাওঁ হওক আমাৰ সংবাদদাতা সঞ্জীৱ দত্তৰ এক প্ৰতিবেদন। সোৱণশিৰি জলবিস্ত বৃদ্ধি পোৱাৰ ফলতে বিহপুৰীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত এখন গাঁও জলবন্দী হৈ পৰিছে। আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ সেইখন গাঁৱলৈ যোৱা মূল পথছোৱা, আৰু মূল পথছোৱা ইতিমধ্যে পানী বৃদ্ধি পোৱাৰ ফলতে খহি পৰা পৰিলক্ষিত হৈছে নদীৰ বুকুত। আৰু এই মুহূৰ্তত মোৰ সহযোগী আছে, সহযোগী দেখাব। এইটো হৈছে বিহপুৰীয়া বিধানসভা সমষ্টিৰ অন্তৰ্গত গণখুৱাটি গাঁৱলৈ যোৱা মূল পথ, আৰু মূল পথছোৱা ইতিমধ্যে নদীৰ বুকুত যা যোৱা পৰিলক্ষিত হৈছে। আৰু তাৰে দৃশ্য দেখুৱাইছে এক ভয়াৱহ দৃশ্য। এই পথছোৱা আছিলে মূল পথ, যোৱাটো বৰ্ষত তেওঁলোকক নিৰ্মাণ কৰি দিয়া হৈছিলে চৰকাৰীভাৱে, আৰু কিন্তু আজি পুৱা ভাগতে এনে এটা পৰিৱেশ পৰিলক্ষিত হৈছে। আৰু এই মুহূৰ্তত যিহেতু একাংশ লোক ওলাইছে, তেওঁলোকে গছৰ ডাল পাত দি এনেদৰে খহনীয়া উঠোৱাৰ ব্যৱস্থা কৰিছে। আৰু এই মুহূৰ্তত এইসকল মহিলা এনেদৰে ওলাই অহা পৰিলক্ষিত হৈছে। বাইদেউ অকণ ইফালে আহিলে ভাল হ'ব, যিহেতু পুৱা ভাগতে এনেদৰে ওলাই আহিছে নদীখনৰ খহনীয়া কেনেকুৱা এটা সমস্যাৰ সৃষ্টি হৈছে। মূল পথছোৱা ইতিমধ্যে নদীৰ বুকুত যা গৈছে। আমাৰ নদীৰ বুকুত নদী গৈ আমাক নিবই যেন পাইছোঁ আমি, মানে উপায় নাইকিয়া হৈছে। এতিয়া এইফালে এইফালেও পানী, এইটো ছাইডেও পানী, তাৰ মাজতে আছোঁ আৰু আমি। কিমান পৰিয়াল আছে? আমাৰ 30-35 ঘৰমান আছে। 35 ঘৰ এতিয়া জলবন্দী জলবন্দী হৈ আছোঁ আমি। এতিয়া অহা যোৱা এতিয়া কৰিবলৈ উপায় নাই। এই অকণমান আছিলে মানে যাতায়াতৰ এই ৰাস্তা আছিলে, আমি তাতে জেং জোং দিছোঁ যেনে তেনে ৰাস্তাটো ৰক বুলি ৰ'ব পাৰোঁ যে আশা নাই। এতিয়া গধূলিলৈ এইকণো যাব নেকি, আমাৰ মানে চেণ্টাৰলৈ যাবলৈ সুবিধাই নাই। আচলতে এনে এটা পৰিৱেশ, এক দুৰ্ভাগ্যজনক পৰিৱেশ, এইটোৱে আছিলে মূল পথ। আৰু মূল পথছোৱা এনে এটা পৰিৱেশ দেখা পোৱাৰ পাছত এইসকল লোকে এইসকল লোকৰ মাজত আতংকৰ বিৰাজ কৰিছে। বাইদেউ কি ক'ব, কি চৰকাৰক কি আহ্বান জনাব? চৰকাৰক এটাই অনুৰোধ কৰিছোঁ যাতে আমাৰ দুখীয়া গাঁওখন চাওক। ইমান দিনৰ পৰা ধৰি ধৰক দেখিয়ে আছে, চৰকাৰ আহিছে, এবাৰ আমাৰ এম এল এ ছাৰো আহি চাই গৈছেহি, যাতে আমাৰ দৰিদ্ৰ গাঁওখন যাতে ছাৰে অনুৰোধ কৰিছোঁ ৰাস্তা পদূলিটো অকণমান গুৰুত্ব দিয়ক ছাৰক।